লাইক আৰু শ্বেয়াৰ কৰিব আৰু বেল খাব বেল আইকনটো দবাই দিব হয় দবাই দিব হয় দোস্ত বন্ধুসকল আপোনালোকে দুটা প্ৰিসেট alightmotionত ইম্পোৰ্ট কৰি ল'ব ডেসক্ৰিপচনৰ লিংকটোৰ পৰা গৈ সো আপোনালোকে দুটা প্ৰিসেট পাই যাব ইয়াত শেক ইফেক্ট আৰু এটা হৈছে সং বিটমাৰ্ক প্ৰজেক্ট সো আপোনালোকে প্ৰথম সং বিটমাৰ্ক প্ৰজেক্টটো ওপেন কৰিব তাৰ পিছত আপোনালোকে এনেকুৱা এটা ইন্টাৰফেস পাব সো প্ৰথম যোনটো লেয়াৰ আছে ইয়াত চাও পাৰে ইয়াত লিখা আছে মেহবুব এডিটস সো ইয়াত যোনটো ৱাটাৰমাৰ্ক আহিব এটো আপোনালোকৰ চেনেলৰ নাম দি দিব তাৰ কাৰণে ইয়াত ট্যাপ কৰিব লেয়াৰটো ট্যাপ কৰি এডিট টেক্সট যাব তাৰ পিছত এই টেক্সটখিনি ডিলিট কৰি দিব ইয়াৰ পৰা কাট কৰি পেলে আপোনালোকৰ চেনেলৰ যোনটো নাম থাকিব হেটো লিখি দিব ঠিক আছে তাৰ পিছত ইয়াত ওকে কৰি দিলে হৈ গল তাৰ পিছত আপোনালোকে তলত আহিব অলপ সো ইয়াত যোনবিলাক টেক্সট আছে লিৰিক্সবোৰ লিখাই থাকিব জাস্ট আপোনালোকে ফন্টটো এড কৰিব লাগিব ফন্টৰ লিংক মই ডেসক্ৰিপচনত দি দিম তাৰ কাৰণে আপোনালোকে ডেসক্ৰিপচনটো চেক কৰি ল'ব ঠিক আছে সো ইয়াত লিৰিক্সবোৰ লিখাই আছে সো আপোনালোকে এনেকৈ ক্লিক কৰি পেলে একদম লিৰিক্স লাইন যত শেষ হয় তাত আহি যাব তো মই দেখাই দি আছো কোড গৈ শেষ হয় সো ইয়াত 20:24 ত গৈ আপোনালোকৰ লিৰিক্সবোৰ শেষ হ'ব সো ইয়াৰ পৰা আমি কি কৰিব লাগিব ইয়াৰ পৰা আমি ফটো এড কৰিব লাগিব তাৰ কাৰণে ইয়াত প্লাস আইকনত ট্যাপ কৰিম মিডিয়াত যাম তাৰ পিছত আমি এটা কৈ ফটো সিলেক্ট কৰি ইয়াত এড কৰিম সো ফটোটো আহাৰ পিছত আপোনালোকে ওপৰত এটা 3 ডট পাব ইয়াত 3 ডটত ট্যাপ কৰি ফিল কম্পোজিশন এৰিয়াত কৰিব সো ইয়াত ট্যাপ কৰিব এই আইকনটো ট্যাপ কৰিলে নেক্সট বিটমাৰ্কত আহি যাব তাৰ পিছত বাকিখিনি অংশ কাট কৰিবলৈ এই অপচনটো ট্যাপ কৰিব তাৰ পিছত আপোনালোকৰ ফটোটো এডজাস্ট নহলে ইয়াত মুভ এণ্ড ট্ৰান্সফৰ্মত যাব আৰু এটো একদম মিডল কৰি ল'ব ঠিক আছে মুভ এণ্ড ট্ৰান্সফৰ্মত মিডল হৈ যোৱাৰ পিছত আপোনালোকে ব্যাক আহি যাব তাৰ পিছত আপোনালোকে ইয়াত পুনৰ আৰু এটা ফটো এড কৰিবলৈ প্লাস আইকনত ট্যাপ কৰিব মিডিয়াত যাব সো নেক্সট ফটোটো সিলেক্ট কৰি পেলে ওপৰত 3 ডটত ট্যাপ কৰিব তাৰ পিছত ফিল কম্পোজিশন এৰিয়াত ট্যাপ কৰিব তাৰ পিছত ইয়াত ট্যাপ কৰি নেক্সট বিটমাৰ্কত গৈ বাকিখিনি অংশ কাট কৰি দিব আগৰ দৰে আকৌ মুভ এণ্ড ট্ৰান্সফৰ্মত গৈ ফটোটো একদম মিডলত এডজাস্ট কৰি ল'ব আপোনালোকৰ ফটোটো মিডলত থাকিলে এডজাস্ট কৰিব নালাগে যদি এডজাস্ট নহয় তেতিয়াহলে মুভ এণ্ড ট্ৰান্সফৰ্মত গৈ কৰি ল'ব সো এনেকৈ আপোনালোকে গুটেকিটা ফটো প্ৰথম এড কৰি ল'ব বিটমাৰ্ক যিমানখিনিলৈকে দিয়া আছে একদম শেষৰ বিটমাৰ্কলৈকে আপোনালোকে ফটো এড কৰিব লাগিব 30:22 সো ইয়ালৈকে আপোনালোকে ফটো এড কৰি ল'ব তো মই ফটোবোৰ এড কৰি লও তাৰ পিছত দেখাই আছো বন্ধুসকল আমি ইয়াত গুটেকিটা ফটো এড কৰি লৈছো ফটোকিটা এনেকৈ আপোনালোকে এড কৰি ল'ব ফটোকিটা মই টেলিগ্ৰামত দি দিম বা আপোনালোকে নিজৰ ফটো এড কৰিব পাৰে সো ফটোকিটা এড হৈ যোৱাৰ পিছত আপোনালোকে ইয়াত যোনটো লেয়াৰ আছিল আপোনালোকৰ চেনেলৰ নাম লিখিব দিছিলো হেটোত আপোনালোকে এনেকৈ ট্যাপ কৰিব এইফালে ৰাইট সাইডে ট্যাপ কৰি পেলে আপোনালোকে ওপৰলৈ উঠাই দিব একদম ওপৰলৈ গুটেকিটা ফটোৰ ওপৰত উঠাই দিব সো ইয়াত নামটো আহি যাব ঠিক আছে সো এতিয়া আমি ফটোকিটা এড কৰাৰ পিছত ফটোকিটাত আমি ইফেক্ট দিম তাৰ কাৰণে আমি সিম্পলি ব্যাক আহিম আৰু আমি যোনটো শেক ইফেক্ট ডাউনলোড কৰিম ডেসক্ৰিপচনৰ লিংকৰ পৰা হেতু গৈ পেলে আপোনালোকে ওপেন কৰি ল'ব ঠিক আছে সো এটো আপোনালোকে ওপেন কৰাৰ পিছত এই ফটো এটা পাব সো ফটো লেয়াৰটো ট্যাপ কৰিব ইফেক্টছত যাব ইয়াত তলত 3 ডট পাব ইয়াত ট্যাপ কৰি কপি কৰি ল'ব কপি ইফেক্ট আছে ইয়াত ট্যাপ কৰি দিলেই হ'ল তাৰ পিছত সিম্পলি ইয়াৰ পৰা ব্যাক আহিব ব্যাক আহাৰ পিছত আমি যোনটো এডিট কৰি আছিল সং বিটমাৰ্ক প্ৰজেক্ট হেতুত যাব হেতুত যোৱাৰ পিছত আমাৰ প্ৰথম ফটো যোনটো আছিল হেতুত যাম আমি 20:22 হ'ব সো 24 তো ইয়াত যোৱাৰ পিছত আমাৰ প্ৰথম ফটোটো পাই যাম সো এনেকৈ ট্ৰেক কৰি পেলে আপোনালোকে প্ৰথম ফটোটো ট্যাপ কৰিব তাৰ পিছত ইয়াত ইফেক্টছত যাব তাৰ পিছত ইয়াত 3 ডট পাব ইয়াত ট্যাপ কৰি পেষ্ট কৰি দিব সো এনেকৈ আমি গুটেকিটা ফটোত পেষ্ট কৰিব লাগিব সো নেক্সট ফটোটোত পেষ্ট কৰিম এনেকৈ ইফেক্টত গৈ 3 ডটত ট্যাপ কৰি পেষ্ট কৰি দিম সিম্পল আপোনালোকে খালি কপি কৰিব লাগে আৰু পেষ্ট কৰিব লাগে সো থাৰ্ড ফটোটো তেনেকৈ ট্যাপ কৰিম ইফেক্টছত যাম 3 ডটত ট্যাপ কৰি পেষ্ট কৰি দিম ঠিক আছে সো এনেকৈ আমি গুটেকিটা ফটোত আমাৰ ইফেক্টটো পেষ্ট কৰি দিছো ইফেক্টটো গুটেকিটা ফটোত পেষ্ট হৈ যোৱাৰ পিছত আপোনালোকৰ ভিডিওটো ৰেডি হৈ যাব সো আপোনালোকে ওপৰত তীৰ অপচনটো ট্যাপ কৰিব সিম্পলকে তো তাৰ পিছত ভিডিও অপচন এটা আছে ইয়াত ট্যাপ কৰিব এফালে ৰাইট সাইডৰ কাৰ্ড চিনটোত তাৰ পিছত ইয়াত আপোনালোকে এক্সপোৰ্ট ৰেজোলিউশন দেখা পাইছে এটো ট্যাপ কৰি পেলে আপোনালোকে 720p কৰি ল'ব আৰু ইয়াৰ যোনটো কোৱালিটি আছে এটা আপোনালোকে ইমানটোমান ৰাখি দিব তাৰ পিছত এক্সপোৰ্টৰ অপচনটো ট্যাপ কৰিব সো আপোনালোকৰ ভিডিওটো এক্সপোৰ্ট হৈ যাব ঠিক আছে যদি কিবা প্ৰবলেম থাকে মোক ইনষ্টাগ্ৰামত মেছেজ দিব পাৰে ডেসক্ৰিপচনত মই লিংক দি দিম সো আজিৰ এই ভিডিওটো ইমানতে সমাপ্ত কৰো